জানবৰৰ নশ্বৰ দেহ উদ্ধাৰ হল। এতিয়াও সন্ধানহীন ডাক্তৰ বিক্ৰমজিৎ। মাজুলী নিমাতীঘাটত এতিয়াও ত্ৰাস। ভয়ংকৰ ফেৰী দুৰ্ঘটনাৰ পাছত মাজুলী নিমাতীঘাটত যাত্ৰীৰ আশংকা মাৰ যোৱা নাই। দ্য নিউজ প্লাছৰ বাতৰি দেখি প্ৰশাসনে গুদামৰ তলা খুলি উলিয়ালে অসংখ্য লাইফ জেকেট। বন্ধ কৰি দিয়া হৈছে এটা ইঞ্জিনযুক্ত নাওৰ। শনিবাৰে আৰম্ভ হ'ল ৰোপেক জাহাজৰ চলাচল। তাৰ পাছতো আশ্বস্ত হ'ব পৰা নাই যাত্ৰী। প্ৰশাসনৰ প্ৰতি প্ৰশ্নও আছে বহুতো। ইমান দিনে কি কৰি আছিল প্ৰশাসনে? কাৰোবাৰ মৃত্যুৰ বিনিময়তহে তৎপৰতা নেকি? কথা ক'বলৈ গ'লে ডিপাৰ্টমেণ্টৰ অৱহেলাৰ কাৰণে আজি এনেকুৱা মানে এটা এক্সিডেণ্ট হ'ল। আজিৰ দৰে যদি আমাৰ এনেকৈ কৰিলে হ'লে আমাৰ এনেকুৱা বিপদ কেতিয়াও নহ'লে হ'লে। এইবোৰ বস্তু আছিলে, আগৰ পৰা ব্যৱহাৰ চলিব লাগিছিলে। ঘটনাটো ঘটাৰ পিছত ইমান সচেতনতা আছিলে যিহেতু আগৰ পৰা কৰক তেওঁলোকে। প্ৰশাসনৰ হাতত ৰ'ৰ ৰ'পেক্স আদি উন্নত জাহাজৰ লগতে গুদাম ভৰ্তি লাইফ জেকেট থকাৰ পাছতো বিপদ সংকুল যাত্ৰাৰ বাবে যাত্ৰীক যাবলৈ বাধ্য কৰোৱাৰ আঁৰত কি কথা জড়িত হৈ আছে তাক লৈও প্ৰশ্ন উত্থাপন হৈছে। সক্ৰিয় নেকি বৃহৎ চিণ্ডিকেট? আপোনাৰ নিৰাপত্তাৰ বুটাম চিণ্ডিকেটৰ ওচৰত। এই সন্দৰ্ভত প্ৰশ্ন আহিছে বিভিন্ন পক্ষৰ পৰা। আছু নেচৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যও প্ৰশ্ন উত্থাপন কৰিছে চিণ্ডিকেট প্ৰসংগত। ওলাইছে পানীৰাম প্ৰসংগ। আভ্যন্তৰীণ জল পৰিবহণ নাচিছে, আঙুলিৰ ঠাৰত নচুৱাইছে পানীৰামে। প্ৰতিবাদকাৰীৰ কণ্ঠৰোধৰ চেষ্টা কৰিছে নেকি প্ৰশাসনে? নাও দুৰ্ঘটনাৰ পাছত প্ৰতিবাদ কৰা ছাত্ৰ ছাত্ৰীৰ ওপৰত মাজুলীত পৰিল আৰক্ষীৰ লাঠি। আৰু ছাত্ৰ ছাত্ৰীৰ ওপৰত কৰা এই নিৰ্মম অত্যাচাৰ তথা লাঠিচাৰ্জৰ বিৰুদ্ধে এইবাৰ গৰুজি উঠিছে কংগ্ৰেছ। প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত মাজুলী জিলা প্ৰশাসনে, আৰক্ষী বিভাগে যি নিৰ্মম অত্যাচাৰ কৰিলে, আমি এই চৰকাৰৰ হঠকাৰী কাৰ্যত মৰ্মাহত হৈ পৰিছোঁ। আৰু আমি ইয়াৰ এক উচিত তদন্ত কৰি দোষী আৰক্ষী বিষয়াক শাস্তি প্ৰদান কৰিবৰ বাবে দাবী জনাইছোঁ। এতিয়া প্ৰশ্ন উঠিছে, দিন বাগৰাৰ লগে লগে মাজুলী নিমাতীঘাট প্ৰসংগ সমাধানৰ ফালে আগুৱাব নে জটিল ৰাজনৈতিক বাদানুবাদৰ মাজত সোমাই পৰিব? লাখ লাখ জনতাৰ জীৱনৰ প্ৰশ্ন জড়িত হৈ থকা এই সমস্যা সমাধান কৰিবলৈ চৰকাৰ আগুৱাই আহিবই লাগিব। সমান্তৰালভাৱে অন্যান্য দল সংগঠনেও ৰাখিব লাগিব সজাগ দৃষ্টি। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।